এয়া খোজকাঢ়ি আছোঁ গোটেই ঢেৰ মানুহ আন্ধাৰ আন্ধাৰ ভালকৈ ভিডিঅ' হোৱাই নাই এয়া এতিয়া ভিডিঅ' উঠিলি নহয় অঁ তাই কৈছে মোহনে আৰু মহালয়ালৈ গ'লোঁ আমি চাৰে তিনিটামান বজাতে গ'লোঁ হেপী মহালয় চ' আমি উভতিলোঁ এতিয়া এতিয়া পোহৰতে ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ মানে কি হ'ল যাওঁতেতো আন্ধাৰ হয় চ' ভালকৈ ভিডিঅ' দিওঁ সেইকাৰণে অঁ বেলুনটো ফুটি থাকিলে বেলুন আনিছিলোঁ 10 টকা গ'ল সেই বেলুনটোৱে ফুটি থাকিলে আৰু ভিডিঅ'টো একেলগে চাই থাকক আৰু ঘৰ আহি পাই পিনি বহুত ডাঙৰ বৰষুণ দিলে ঘৰটো সোমাইছোঁ আমি বৰষুণো দিছে তাৰপিছত কি হ'ল বৰষুণ দিলোঁ একদম বিচনাত কাপোৰ চাপোৰ লৈ বিচনাতে উঠিলোঁ বিচনাত কিন্তু টোপনি যাব নোৱাৰিলোঁ মোবাইলটো চাই থাকিলোঁ তথাপিও এতিয়া অকণ অকণ টোপনি আহিছিলেহে অকণমান যেনে উঠাই দিলে উঠিলোঁ আৰু চ' এতিয়া বাজিলে 7:30 আৰু ৰাতিপুৱা বাৰু যাওঁতে গায়ে ধুই গৈছোঁ 3 বজাত উঠি ডাইৰেক্ট গায়ে ধুইছোঁ গা ধুই পিনি তাৰপিছত আমি 3:30 বজাত গৈছোঁ আৰু ওলাই মেলি কৰি আৰু 2টামান বজাতে ওচৰৰ ভণ্টিজনী ফোন কৰি হাঁহ পোৱাই দিলে তেতিয়াৰ পৰা হাঁহ পাই থকা নিচিনাই আৰু বহুতো খোজকঢ়া হ'ল আজি এনেইতো বাৰু তেনেকৈ খোজকাঢ়ি যোৱা নহয় ইমানটোৰ চ' আজি বহুতো খোজকাঢ়ি যোৱা হ'ল আৰু এতিয়া চুলিখিনি ধুব লাগিব গাটো বৰ ধোৱা হ'ল তথাপিতো চুলিখিনি ধুব লাগিব যিহেতু চানডে হৈ বহুত লেতেৰা হৈ আছে চুলি তুলি ধুই কৰি আহোঁগৈ আকৌ লগ পাই আছোঁ এতিয়া বাজিলে যে 3টালৈ প্ৰছ মিনিট আছে চ' ওলাই ল'লোঁ যিহেতু আজি দেওবাৰ হয় অকণমান বজাৰৰ পৰা আহোঁগৈ বুলি আৰু উঠনি যে ভাত খাই দিলে ভাত খাই দিয়াৰ পিছত অকণমান টোপনি ধৰিলে চ' শুই দিলোঁ তাতে বতৰটো বহুত ধুনীয়া কৰিছে মানে বৰষুণ অলপ অলপ দি আছিলে আৰু এতিয়া অকণমান মুকলি কৰিছে চ' ভাবিছোঁ বজাৰৰ পৰা আহোঁগৈ তাকে ওলাই মেলি লৈছোঁ বজাৰলৈ যাওঁ বুলি আৰু বা যাব মোৰ লগত বা আৰু ময়ে যাওঁ দুইজনী সদায় বজাৰলৈ চ' তাই ওলাই আছে আৰু মোৰ ওলাই হৈ গ'ল ওলাই আহিলে আৰু তাইও গৈ থাকোঁ তেতিয়া আমিতো বজাৰ কৰিলোঁ বজাৰ কৰি হৈ গ'ল আৰু ইয়াতে কিবা এটা খাওঁ বুলি সোমাইছোঁ খাই পিনে বা কথা এখন বুলি গৈছিলোঁ পকৰী ঘুগুনি কিন্তু তাত বহুত মানুহ যিহেতু বজাৰৰ পৰা হয় বহুত ভিৰ হৈ যাওঁতে য'ত খাম বুলি কৈছিলোঁ চাৰিআলিত চ' তাত নাখালোঁ আহি পিনি ইয়াতে সোমালোঁহি কিবা এটা খাই যাম বুলি তাকে খাওঁ অৰ্ডাৰ দি লওঁ চিকেন পোলাও চ' এতিয়া মানে আহিবই নাই 15 মিনিট ৰখিব লাগিব 5 মিনিট হৈছে আৰু 10 মিনিট হ'বে 10 মিনিট হ'লেও 15 মিনিট ৰখিব লাগিব বনাব দেৰি লাগিব চ' ৱেইট কৰি আছোঁ আৰু আন্ধাৰ আন্ধাৰ লাগিছে লাইটৰ তেতিয়া নাই পাই গ'ল সি দুজনী ভাগ কৰি খাম ন ভাগ কৰ আজি হৈছে নেক্সট ডে কালি ভিডিঅ'টো কমপ্লিট নকৰিলোঁ আৰু আজি এতিয়া ৰাতিপুৱা আৰু ভাত পানী খাই মেলি চব আজৰি হ'লোঁ আৰু গা পা ধুই কৰি আৰু কথাটো হৈছে কি আচলতে কি হয় মই ভিডিঅ'বিলাকত ক'ব নিবিচাৰোঁ মই যিটো কথা কৈ থাকোঁ সেই কথাটোৱেই মানে মানে যেনেকৈ থাকোঁ যেনেকৈ কওঁ তেনেকৈয়ে মই ভিডিঅ' কৰোঁ তাত মই বেলেগকৈ একো দেখাব নিবিচাৰোঁ চ' আপোনালোকে শুনি বেয়া পাইছে যিটো মানে কমেণ্ট পাই থাকোঁ মই সেনেকৈ কথাবোৰত শ্ব' শ্ব'কৈ কওঁ আৰু শ্ব' বুলি কৈ হাঁহিছে আৰু মানে আগতেও বহুতকেইটা ভিডিঅ'ত মোক তেনেকৈ কমেণ্ট কৰিছে ইয়াত মই নামটো মেনশ্যন কৰি নিদিওঁ যদি ভিডিঅ'টো
চাই থাকে নিশ্চয় গম পাব কাক কৈছোঁ। আৰু অকল এগৰাকী নহয় আৰু দুটামানো কমেণ্ট আহি থাকে শ্ব' বুলি কয়, শ্ব' শ্ব' কোৱাৰ কাৰণে। একচুৱেলি কি হয়, যিটো কথা কৈ থাকোঁ মই, যেনেধৰণে কৈ থাকোঁ মই তেনেকৈয়ে কওঁ। তাত মই বেলেগকৈ এই ভিডিঅ'টো কৰিছোঁ কাৰণে যে অকল শ্ব' কৈছোঁ তেনেকুৱা নহয়, আচলতে সেইটো অভ্যাস যোৱাব নোৱাৰোঁ, সেইকাৰণে কৈ পাওঁ আৰু এনেই কথা পাতিলেও কওঁ। এতিয়া এনেই যেনেকৈ কথা পাতি থাকোঁ তেনেকেই ভিডিঅ' কৰিলেও তেনেকৈ আহি যায় কথাবোৰ, আৰু বেয়া পায়, বেয়া পাইছে শুনি পিনি, হয়তো সেইটো কাৰণে কমেণ্ট কৰিছে। উপায় নাই আৰু, যিটো কওঁ সেইটোকে। আৰু মোৰ এনেকুৱা নহয় যে ভিডিঅ'টো কৰিম আগতে ভাবি ল'ম কি কি ক'ম, তেনেকুৱা নহয় মোৰ। আৰু ভিডিঅ' কৰিবলৈ যে কিবা আকৌ ভাল কাপোৰ পিন্ধি ল'ম, মুখত মেকআপ কৰি ল'ম, লিপষ্টিক আনিলা কাজল ল'ম, তেনেকুৱা মোৰ ভিডিঅ'বোৰ আপোনালোকে দেখিবলৈ নাপায়, আৰু মই তেনেকুৱা কোনো নকৰোঁ বা তেনেধৰণে ভিডিঅ' যেনেকৈ আছোঁ যেনেকৈ থাকোঁ তেনেকৈ ভিডিঅ' কৰিবলৈ চেষ্টা কৰোঁ। চ' সিমানখিনিয়ে মোক বেয়া মানে কমেণ্টো কৰাৰ কাৰণে ক'লোঁ, বেয়া লাগে তেনেকৈ কমেণ্টটো কৰি দিলে মানে। শ্ব' কৈ হাঁহিছে আৰু মানে ভাল নালাগে কয় বহুতে শ্ব' কৈ থকাৰ কাৰণে, মানে কথাৰ মাজতে মই এটা শ্ব' শ্ব' বুলি কথা কৈ থাকোঁ হেনো। শ্ব' আচলতে কি, মই বাস্তৱতো যেনে তেনেকৈ কথা পাতোঁ, মানে এতিয়া যেনেকৈ কথা কৈ আপোনালোকৰ লগত পাতি আছোঁ তেনেকৈ বেলেগ কাৰোবাৰ লগত মুখামুখি কথা পাতিলেও পাতোঁ। ভিডিঅ'ত দেখাবৰ কাৰণে মই নকৰোঁ, উপায় নাই, সেইটো মোৰ অভ্যাসেই। আৰু সিমানেই, আৰু আজি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। যদি ভিডিঅ'টো চাই ভাল পায় চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাবলৈ একেবাৰে নাপাহৰিব। আজিলৈ বাই বাই, নতুন এটা ভিডিঅ' সৈতে আকৌ লগ পাম, তেতিয়ালৈকে সকলো ভাল লাগিলে তাকক, বাই বাই।